এইবাৰ উজনিৰ চাহ বাগিচাত আগ্ৰাসী ৰূপত খ্ৰীষ্টান মিছনৰী। খ্ৰীষ্টান মিছনৰীয়ে ইতিমধ্যে চাহ বাগিচাখনৰ একাংশ সহ সৰল চাহ শ্ৰমিকক তেওঁলোকে খ্ৰীষ্টান ধৰ্মলৈ ধৰ্মান্তৰিত কৰাৰ এক কুচক্ৰান্ত পোহৰলৈ আহিছে। আচলতে আমিও গম পালোঁ, আমাক ইয়াতে নিমন্ত্ৰণ কৰিলে চালকাঠানি বাগানত ৰাইজে, যে ইয়াত আমি দেখিছোঁ খ্ৰীষ্টান মিছনৰীসকলে গোপনে চাহ বাগিচা অঞ্চলত, বিশেষকৈ আমাৰ চাহ জনগোষ্ঠী বা আদিবাসী ৰাইজসকলক তেওঁলোকে বিভিন্ন প্ৰলোভনেৰে ধৰ্মান্তৰিতকৰণৰ যি প্ৰচেষ্টা তেওঁলোকে পূৰ্ণদমে অব্যাহত ৰাখিছে। আজি চালকাঠানি চাহ বাগিচাটো মানে সেয়া মানে তেওঁলোকে তেনেধৰণৰ কাৰুকাৰ্য ইয়াত অব্যাহত ৰখাৰ কাৰণে আজি ৰাইজ ইয়াত সমবেত হৈ তেওঁলোকে একেমুখে সেয়া ৰোধ কৰিবৰ কাৰণে, তেওঁলোকে আমাৰ জাতি ভাষা সংস্কৃতিক বচাবৰ কাৰণে তেওঁলোকে আজি ইয়াত সমবেত হৈ তেওঁলোকে সজাগতা সভা আয়োজন কৰিছে। নাই চাওক, সেই মানুহখিনিও কিন্তু একে মানুহেই হয়। তেওঁলোকে চাওক আমাৰ জাতি জনগোষ্ঠীৰ যিখিনি ৰীতি ৰিৱাজ ৰীতি নীতি তেওঁলোকে ক'ৰবাত পাহৰি আজি বেলেগক আঁকোৱালি লৈছে। তাৰ লগে লগে আজিৰ তাৰিখত যদি আমি চাওঁ জনজাতিকৰণৰ বিষয়তে হওক বা কিবাত, আজি যদি সেই আমি ইয়াত নিশ্চয়কৈ এটা বৃহৎ ষড়যন্ত্ৰ ইয়াত সোমাই আছে। আমাৰ মানুহখিনিক কেনেধৰণে তেওঁলোকে ভাগ ভাগ কৰাৰ কৌশল এটা সোমাই আছে আৰু বিভিন্ন প্ৰলোভন দি তেওঁলোকক মানে ধৰ্মান্তৰিতকৰণ কৰাৰ তেওঁলোকে প্ৰচেষ্টা চলাই আছে। সঠিক আমি ক'ব পৰা নাই কিমান হেৰি হৈছে, কিন্তু আমি এটা কথা আৰ্চা মজিয়াৰ পৰা হাপিকাঠি শাখা মজিয়াৰ পৰা আমি এটা কথা জিলা প্ৰশাসনকো অৱগত কৰিছোঁ, আপোনালোকে চকু দিয়ক, এই বলপূৰ্বকভাৱে প্ৰলোভনেৰে বাগিচা অঞ্চলত বিশেষকৈ ধৰ্মান্তৰিতকৰণৰ অগ্ৰাসন কিন্তু প্ৰশাসনে চৰকাৰে কথা কৈ থাকে এইসমূহ বন্ধ কৰা হ'ব বুলি বা ব্যৱস্থা ল'ম বুলি কৈ থাকে, কিন্তু তেওঁলোকে আজিও এই কাৰ্য অব্যাহত ৰাখিছে। আপোনালোকে আজি ইয়াত নিজে দেখিছে কেনেধৰণে ৰাইজে আজি সময়গত হৈ ইয়াত মানে তেওঁলোকে সজাগতা সভা অনুষ্ঠিত। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।